নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টোত মই আলোচনা কৰিব ওলাইছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত হিষ্ট্ৰী মেজৰ অসমীয়া মিডিয়াম কিতাপ দুখন আৰু লগতে চিলেবাছখিনি, কণ্টেণ্টছখিনি আৰু কি কি ৰাইটাৰৰ কিতাপ ল'ব সেইখিনি। প্ৰথমে মই কিতাপ দুখন আপোনালোকক দেখুৱাই দিছোঁ। এখন ভাৰতৰ ইতিহাস, হিষ্ট্ৰী অফ ইণ্ডিয়া অসমীয়া মিডিয়াম, বি এ অনাৰ্ছ ফাৰ্ষ্ট পেপাৰ। এখন লিখিছে ডক্টৰ ৰমণি বৰ্মনে। ইয়াৰে চিলেবাছখিনি মই দেখুৱাই দিছোঁ আপোনালোকক, চিলেবাছখিনি কি কি দিয়া আছে। ইয়াৰ ভিতৰৰ সূচীপত্ৰখিনি মই দেখুৱাই দিওঁ, সূচীপত্ৰখিনি কি কি দিয়া আছে। আৰু লগতে আপোনালোক যদি মোৰ চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। প্ৰাচীন ভাৰতৰ ইতিহাস, সোণৰ দ্বিতীয় প্ৰাক ঐতিহাসিক চিকাৰৰ খাদ্য আহাৰ এইবোৰ দিয়া আছে। এইখন মই দেখুৱালোঁ আপোনালোকক গুৱাহাটী ইউনিভাৰ্চিটিৰ বি এ ফাৰ্ষ্ট ছেমিষ্টাৰৰ হিষ্ট্ৰী মেজৰৰ ফাৰ্ষ্ট পেপাৰৰ কিতাপখন, লগতে ভিতৰৰ ফাৰ্ষ্ট চেপ্টাৰটো মই অলপ দেখুৱাই দিছোঁ। ইয়াৰ পিছত মই দেখুৱাই দিম ছেকেণ্ড পেপাৰৰ বুকখন, ছেকেণ্ড পেপাৰৰ বুকখনৰ নাম আৰু ৰাইটাৰজনৰ নাম, লগতে চিলেবাছখিনি দেখুৱাই দিম। লগতে প্ৰাচীন কিতাপখন দেখুৱাই দিছোঁ, প্ৰাচীন বিশ্বৰ সামাজিক, আধুনিক আৰু সাংস্কৃতিক শৈলী। এইখন ছেকেণ্ড পেপাৰ, লিখিছে অনুৰাগ বৰা। গুৱাহাটী ইউনিভাৰ্চিটি আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটি দুয়োটা ইউনিভাৰ্চিটিতে এইখন কিতাপ চিলেবাছ ৱাইজ দিয়া আছে, দুয়োটা ইউনিভাৰ্চিটিতে কামত দিয়ে। ভিতৰৰ চিলেবাছখিনি মই আপোনালোকক দেখুৱাই দিছোঁ, চিলেবাছখিনি কি কি দিয়া আছে। লগতে অসমীয়াত সূচীপত্ৰখিনি দিয়া আছে, সূচীপত্ৰখিনিও মই দেখুৱাই দিছোঁ আপোনালোকক, সূচীপত্ৰখিনি কি কি দিয়া আছে। কণ্টেণ্টছৰ পিছত মই এবাৰ দেখুৱাই দিম সূচীপত্ৰখিনি, সূচীপত্ৰখিনি আপোনালোকে চাই ল'ব চিলেবাছ ৱাইজ মিলিছে নে নাই। মিলিবতো চিলেবাছ ৱাইজে কিতাপখন যিহেতু বনাইছে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত। আৰু যিসকল ষ্টুডেণ্টে হিষ্ট্ৰী তিনিবছৰীয়া কোৰ্ছ কৰি আছে, তেওঁলোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত বি এ, তেওঁলোকে এই দুখন কিতাপ ল'ব আৰু লগতে ইয়াৰ এক্সট্ৰা ৰেফাৰেঞ্চো ল'ব পাৰে। আপোনালোকে টিচাৰৰ লগত আলোচনা কৰি ল'ব কেনেকুৱা ধৰণৰ ৰেফাৰেঞ্চ ল'লে বেছি ভাল হয়। আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ। আৰু লগতে চেনেলটোত ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা ধৰণৰ ভিডিঅ' দিলে আপোনালোক উপকৃত হয়। মই যিমান পাৰোঁ চেষ্টা কৰিম আপোনালোকক সেই ধৰণৰ ৰিলেটেড কিতাপবোৰৰ ভিডিঅ'বোৰ দি থাকিবৰ বাবে।